প্রকৃতি ভাল নোপোৱা মানুহ পৃথিৱীত কোনো নাই আচলতে। সকলোৱে এটা সময়ত গৈ কম্প্ৰমাইজ কৰে, তেওঁ ভাবে যে প্ৰকৃতি বেছি দৰকাৰী নে মোৰ ঘৰ চলি থকাটো দৰকাৰী। গতিকে কোনোবাই ডিচাইড কৰে যে মোৰ ঘৰটো বেছি দৰকাৰী, কিন্তু কথা হৈছে আচলতে মইতো অতি দুখ লাগে আৰু লাজো লাগে যে আমি এনেকুৱা এখন দেশত জন্ম হৈছো য'ত প্ৰধানমন্ত্ৰী আমাক চাফাকে থাকিবলৈ শিকাবলগীয়া হৈছে। গতিকে এতিয়া যদি আকৌ আমি তেখেতক শিকাবলগীয়া হয় যে প্ৰকৃতিৰ ৰক্ষণাবেক্ষণ আমি দিব লাগিব, আজি যদি উপায় আছিলে যেনেকে এতিয়া তেওঁলোকে দীঘলী পুখুৰীত গছ কেইডাল কাটিব বিচাৰিছিলে, গতিকে দিছ ইজ ভেৰি ছেড, কাৰণ এই গছবোৰ আচলতে সাক্ষী আমাৰ গ্ৰ'থ, আমি সৰুৰ পৰা ডাঙৰ হোৱা কালচোৱা এই গছবোৰ সাক্ষী, আৰু এইবোৰ আমাৰ আমি আমি মানুহৰ ক্ষেত্ৰতেই বৰগছ শব্দটো ব্যৱহাৰ কৰোঁ যে আমাৰ পৰিবাৰটোৰ আমাৰ পৰিয়ালটোৰ বৰগছ এখেত, গতিকে তেনেকুৱা এটা ক্ষেত্ৰত বৰগছ গছডাল কাটি পেলোৱা, গছডাল কাটি পেলোৱাটো এটা অপৰাধ, আৰু এই অপৰাধৰ পৰা আচলতে যিকোনো চৰকাৰেই বিৰত থাকিব লাগে। মই ভাবোঁ যে যিহেতু এটা সমাধান অলৰেডি আছিলেই হাতত, তেওঁলোকৰ হাতত বেষ্ট অফ ইঞ্জিনিয়াৰ আছে, বেষ্ট অফ আৰ্কিটেক্টছ আছে, তেওঁলোকে জানে, প্ৰকৃতিপ্ৰেমী তেওঁলোকৰ মাজতেই আছে বুলি মই বিশ্বাসী, গতিকে তেওঁলোকে যদি উপায় আছিলেই যে ব্ৰিজখন বনাব পাৰি গছকেইডাল নকটাকে, সেই এনেই এটা অপবাদ এটা আৰম্ভ কৰি মিছলিড কৰিবলৈ চেষ্টা কৰা কথাবিলাক মই আচলতে অলপমান দুখ পাওঁ। নহয়, প্ৰকৃতি ভাল নোপোৱা মানুহ পৃথিৱীত কোনো নাই আচলতে। সকলোৱে এটা সময়ত গৈ কম্প্ৰমাইজ কৰে, তেওঁ ভাবে যে প্ৰকৃতি বেছি দৰকাৰী নে মোৰ ঘৰ চলি থকাটো দৰকাৰী, গতিকে কোনোবাই ডিচাইড কৰে যে মোৰ ঘৰটো বেছি দৰকাৰী, কিন্তু কথা হৈছে আচলতে মইতো অতি দুখ লাগে আৰু লাজো লাগে যে আমি এনেকুৱা এখন দেশত জন্ম হৈছো য'ত প্ৰধানমন্ত্ৰী আমাক চাফাকে থাকিবলৈ শিকাবলগীয়া হৈছে। গতিকে এতিয়া যদি আকৌ আমি তেখেতক শিকাবলগীয়া হয় যে প্ৰকৃতিৰ ৰক্ষণাবেক্ষণ আমি দিব লাগিব, আজি যদি উপায় আছিলে যেনেকে এতিয়া তেওঁলোকে দীঘলী পুখুৰীত গছ কেইডাল কাটিব বিচাৰিছিলে, গতিকে দিছ ইজ ভেৰি ছেড, কাৰণ এই গছবোৰ আচলতে সাক্ষী আমাৰ গ্ৰ'থ, আমি সৰুৰ পৰা ডাঙৰ হোৱা কালচোৱা এই গছবোৰ সাক্ষী, আৰু এইবোৰ আমাৰ আমি আমি মানুহৰ ক্ষেত্ৰতেই বৰগছ শব্দটো ব্যৱহাৰ কৰোঁ যে আমাৰ পৰিবাৰটোৰ আমাৰ পৰিয়ালটোৰ বৰগছ এখেত, গতিকে তেনেকুৱা এটা ক্ষেত্ৰত বৰগছ গছডাল কাটি পেলোৱা, গছডাল কাটি পেলোৱাটো এটা অপৰাধ, আৰু এই অপৰাধৰ পৰা আচলতে যিকোনো চৰকাৰেই বিৰত থাকিব লাগে। মই ভাবোঁ যে যিহেতু এটা সমাধান অলৰেডি আছিলেই হাতত, তেওঁলোকৰ হাতত বেষ্ট অফ ইঞ্জিনিয়াৰ আছে, বেষ্ট অফ আৰ্কিটেক্টছ আছে, তেওঁলোকে জানে, প্ৰকৃতিপ্ৰেমী তেওঁলোকৰ মাজতেই আছে বুলি মই বিশ্বাসী, গতিকে তেওঁলোকে যদি উপায় আছিলেই যে ব্ৰিজখন বনাব পাৰি গছকেইডাল নকটাকে, সেই এনেই এটা অপবাদ এটা আৰম্ভ কৰি মিছলিড কৰিবলৈ চেষ্টা কৰা কথাবিলাক মই আচলতে অলপমান দুখ পাওঁ। নহয়, প্ৰকৃতি ভাল নোপোৱা মানুহ পৃথিৱীত কোনো নাই আচলতে। সকলোৱে এটা সময়ত গৈ কম্প্ৰমাইজ কৰে, তেওঁ ভাবে যে প্ৰকৃতি বেছি দৰকাৰী নে মোৰ ঘৰ চলি থকাটো দৰকাৰী, গতিকে কোনোবাই ডিচাইড কৰে যে মোৰ ঘৰটো বেছি দৰকাৰী, কিন্তু কথা হৈছে আচলতে মইতো অতি দুখ লাগে আৰু লাজো লাগে যে আমি এনেকুৱা এখন দেশত জন্ম হৈছো য'ত প্ৰধানমন্ত্ৰী আমাক চাফাকে থাকিবলৈ শিকাবলগীয়া হৈছে। গতিকে এতিয়া যদি আকৌ আমি তেখেতক শিকাবলগীয়া হয় যে প্ৰকৃতিৰ ৰক্ষণাবেক্ষণ আমি দিব লাগিব, আজি যদি উপায় আছিলে যেনেকে এতিয়া তেওঁলোকে দীঘলী পুখুৰীত গছকেইডাল কাটিব বিচাৰিছিলে, গতিকে দিছ ইজ ভেৰি ছেড, কাৰণ এই গছবোৰ আচলতে সাক্ষী আমাৰ গ্ৰ'থ, আমি সৰুৰ পৰা ডাঙৰ হোৱা কালচোৱা এই গছবোৰ সাক্ষী, আৰু এইবোৰ আমাৰ আমি আমি মানুহৰ ক্ষেত্ৰতেই বৰগছ শব্দটো ব্যৱহাৰ কৰোঁ যে আমাৰ পৰিবাৰটোৰ আমাৰ পৰিয়ালটোৰ বৰগছ এখেত, গতিকে তেনেকুৱা এটা ক্ষেত্ৰত বৰগছ গছডাল কাটি পেলোৱা, গছডাল কাটি পেলোৱাটো এটা অপৰাধ, আৰু এই অপৰাধৰ পৰা আচলতে যিকোনো চৰকাৰেই বিৰত থাকিব লাগে। মই ভাবোঁ যে যিহেতু এটা সমাধান অলৰেডি আছিলেই হাতত, তেওঁলোকৰ হাতত বেষ্ট অফ ইঞ্জিনিয়াৰ আছে, বেষ্ট অফ আৰ্কিটেক্টছ আছে, তেওঁলোকে জানে, প্ৰকৃতিপ্ৰেমী তেওঁলোকৰ মাজতেই আছে বুলি মই বিশ্বাসী, গতিকে তেওঁলোকে যদি উপায় আছিলেই যে ব্ৰিজখন বনাব পাৰি গছকেইডাল নকটাকে, সেই এনেই এটা অপবাদ এটা আৰম্ভ কৰি মিছলিড কৰিবলৈ চেষ্টা কৰা কথাবিলাক মই আচলতে অলপমান দুখ পাওঁ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330।